প্রভু ঈশ্বর সকলকে প্রমুখ্য করে উপস্থিত রাইজক মোর শ্রদ্ধা ভরা ভক্তি আগবহায় আপনার সকলকে স্বাগতম জানাইছো। মুক্তিটো নিস্পৃহ যিটো সেহি ভকত কনম ৰসময়ী মাগুহু ভকতি সমস্ত মস্ত কমনি নিজ ভকত বৈশ ভজো হেন দেব যদুপতি। অহা তিনিটা বছৰত ভগৱানে আমাক তাতকৈ আৰু বেছি কৰিবৰ বাবে আমাক সাহস দিয়ক, শক্তি দিয়ক। আজি এই নাৰায়ণপুৰত ভগৱান সদৃশ ৰাইজৰ ওচৰত থিয় হৈ অহা তিনিটা বছৰত অসমৰ বিকাশ আৰু অসমক ভাৰতৰ পাঁচখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ লৈ যোৱাৰ সংকল্পত আমি যাতে আগুৱাই যাব পাৰোঁ তাৰ বাবে মই আশীষ নিৰ্মালী বিচাৰিছোঁ। পুনৰ আজিৰ পৰা আমাৰ তৃতীয়টো কাৰ্যকাল আৰম্ভ হ'ব। যথেষ্ট পৰিকল্পনা আমাৰ বুকুত আছে, আকাশ চোৱাৰ আমাৰ মন আছে আৰু অসমখনক বিশ্বৰ এক জ্যোতিষ্মান ৰাজ্য হিচাপে আমি পৰিৱৰ্তন কৰাৰ আমাৰ মনত হেঁপাহ আছে। আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ। উদ্ধৱদেৱ আৰু শংকৰদেৱৰ জীৱনৰ ওপৰত এই কলাক্ষেত্ৰতে আমি এটা আটক ধুনীয়া লাইট এণ্ড ছাউণ্ড শ্ব' আমি নিৰ্মাণ কৰিব খুজিছোঁ। মাধৱদেৱৰ জীৱন কীৰ্তিক সন্মানিত কৰিবলৈ মই শিক্ষামন্ত্ৰী থকা সময়ছোৱাত মাধৱদেৱ বিশ্ববিদ্যালয়ৰ কাম আমি আৰম্ভ কৰিছিলোঁ। এই বছৰত মাধৱদেৱ বিশ্ববিদ্যালয়ৰ পূৰ্ণ নিৰ্মাণৰ বাবে আমি 55 বিঘা মাটিত 60 কোটি টকাৰে বিশ্ববিদ্যালয় ভৱন নিৰ্মাণৰ কাম আগবাঢ়িছোঁ। এই বিশ্ববিদ্যালয়খনৰ বাবে ৰাজ্য চৰকাৰে 2টা পৰ্যায়ত 150 কোটি টকা ব্যয় কৰিব। চৌহদৰ লগতে জলাশয়ৰ উন্নীতকৰণ, পাৰ্কিঙৰ সুব্যৱস্থা, CCTVৰ জৰিয়তে সুৰক্ষা ব্যৱস্থা আৰু সমগ্ৰ চৌহদতে সংগীতৰ ব্যৱস্থা, শিশু উদ্যান, পাণ্ডুলিপি ভৱনৰ উন্নীতকৰণ, জলপান গৃহ, অপেন এয়াৰ থিয়েটাৰ আৰু মণিকূট সত্ৰাধিকাৰৰ বাসভৱন আমি নিৰ্মাণ কৰি উলিয়াইছোঁ। আৰু এটা নতুন পৰ্যায়ত এই মাধৱদেৱ কলাক্ষেত্ৰত লাইট এণ্ড ছাউণ্ড শ্ব', মিউজিকেল ফাউণ্টেন আৰু 200জন ভকত একেলগে থাকিব পৰা এখন আৰ্টিষ্ট ভিলেজ আমি ইয়াত নিৰ্মাণ কৰাৰ বাবে পৰিকল্পনা কৰিছোঁ। এই আটাইবোৰ অনুষ্ঠান হৈ পৰাৰ পিছত মাধৱদেৱ কলাক্ষেত্ৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ দৰেই অসমৰ আধ্যাত্মিক আকাশত উজ্বলি উঠিব। মই নাৰায়ণপুৰৰ ৰাইজক মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথিৰ দিনাখন আমি ফাইনেলি এই গোটেই সমগ্ৰ কলাক্ষেত্ৰটোৰ পূৰ্ণ নিৰ্মাণৰ পিছত আপোনালোকৰ হাতত আমি অৰ্পণ কৰিম। অহা কেইটামান দিন আপোনালোকে কলাক্ষেত্ৰখন চাবও পাৰিব আৰু আমাক পৰামৰ্শও দিব পাৰিব। ভক্তি আন্দোলনৰ ওপৰত, মাধৱদেৱ আৰু শংকৰদেৱৰ জীৱনৰ ওপৰত এই কলাক্ষেত্ৰতে আমি এটা আটক ধুনীয়া লাইট এণ্ড ছাউণ্ড শ্ব' আমি নিৰ্মাণ কৰিব খুজিছোঁ।